ফিল্ডলে সোমাই যোৱা এইটো মুখৰ বাটটো এণ্ট্ৰি, আৰু এইফালে চেকপোষ্ট থাকে, ইয়াত টিকেট কাটিব লাগিব। গেটখন দেখিছে ধুনীয়া বনাই থৈছে, এইটো ধুনীয়া। আৰু ইয়াত কেইটকা কি লয় সোমাই যায়, এইফালে এণ্ট্ৰি কৰি গ'লে আপোনালোকে ভিতৰত ঘূৰি ঘূৰি চাই থাকিব পাৰিব। হেল্ল' গাইজ, বৰ্তমান আছোঁ গ'ল্ড ফিল্ড উমৰাংচু, ডিমা হাছাও ডিষ্ট্ৰিক্টৰ উমৰাংচু বুলি জেগা এডোখৰত আছোঁ। আৰু তাই গ'ল্ড ফিল্ড বুলি কয়, তাত আহিছোঁ। ধুনীয়া ভিউ গ'ল্ড ফিল্ড, এতিয়া পানী নাই বস্তু, মই মজা ভিউ দেখিছে। মানে হ'ল এলেকাটো বহুত ডাঙৰ গ'ল্ড ফিল্ডখন, আপোনালোকে চাই লওক। আহি আহি পাই গ'লোহি তলত, সেইবিলাক পানী যায়। আৰু লগত আছে আমাৰ ৱাইফ, আমাৰ সেইফালে আছে ননু খোলালি খোলালি। আৰু ইমান ঠাণ্ডা, ইয়াত পুৰা বতাহ মাৰি আছে, পানী নাই। এতিয়া আমি বৰ বেয়া দিনত আহিলোঁ, শুকান দিনত আহিলোঁ। অকণমান আগত অহা হ'লে পানী পালোঁ হয়, কেইদিনমানৰ আগত অহা হ'লে। কিন্তু এতিয়া পুৰা শুকান, পানী নাই, ঠাণ্ডা চাণ্ডা। সেইফালে জুই লগাই দিছে, বন বনবিলাকত জুই লগাই দিছে, বন জ্বলাইছে, বন জ্বলাইছে। অকণমান আগত যাবলৈ ওলাইছোঁ, আগতে হাৰ্ট এটা আছে, ৰেষ্ট ৰুম। আমি এতিয়া এইটোলৈ আহিছোঁ, ইমান বতাহ মাৰিছে ইয়াত, একদম বহুত ঠাণ্ডা লাগিছে। সবফালে কুঁৱলি কুঁৱলি হৈ আছে। কেনেকুৱা লাগিছে উমৰাংচু আহি? ঠাণ্ডা বহুত। তোমাৰ কেনেকুৱা লাগিছে? এটা মজা, মোৰো বহুত মজা লাগিছে। দেখিছে এইখন বন জুই জ্বলাই দিছে, বন জুই নহয় আৰু নিজে জ্বলাই দিছে এই বনবিলাক। আৰু এইফালে জ্বলি গৈ আছে এইবিলাক জুই ধুনীয়াকৈ, এফালে জ্বলাইলে যিমানলৈকে থাকি যায় জ্বলি গৈয়ে থাকিব মানে বস্তুটো। সেইটো এইবিলাক জুই জ্বলাই দিছে, জুই জ্বলাবিলাক চাওক। জুই জ্বলাই দিয়াৰ পিছত নতুনকৈ ঘাঁহ ওলাইছে, এইবিলাক সেউজীয়া নতুন ধুনীয়া মজা। আজি বোলে 40 টকা উচুল কৰি যাব, সেইকাৰণে ঘূৰাই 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 ফুৰিছে আমাক। আৰু গ'লে গ'লে লৈ যায় চাওক, আপোনালোকক চাই। আপোনালোকক যিডোখৰ জেগা জেগা দেখুৱাম বুলি কৈছিলোঁ, সেইডোখৰ পাই গ'লোঁ। ভিউটো পইণ্টটো দেখি মজা পাব, মোৰ বেক চাইডে আছে, আপোনালোকক এতিয়া দেখুৱাই আছোঁ ভিউ পইণ্টটো, চাই লওক। কিচালিয়া পানী আছে, পানীখিনি ইমান চফা নহয়, আৰু পানী ইভাগে ফুল হৈ থাকে এইবিলাক। এই বাৰিষা ছিজনত এতিয়া পানী নাই, আপোনালোকে চাওক ভিউটো কি ধুনীয়া। এইফালে এইটো আৰু এইটো পানী ভিউটো চালিয়া। আৰু ভিডিঅ'টো ভাল লাগিলে যদি লাইক শ্বেয়াৰ চব কৰি দিব, আৰু চেনেলটো ছাবস্ক্রাইব বেল আইকন দিব। আজি ভিডিঅ'টো ইমানে দেখালোঁ, গ'ল্ড ফিল্ড আছিল। এই ৰাউণ্ডটো এনেকৈ আছে, ধৰক আপোনাৰ সেই ইপাই আছে, এইটো বেলেগ এটা এৰিয়া, এইডোখৰ গ'ল্ড ফিল্ড, এনেকৈ কৈ গ'ল্ড ফিল্ড ৰাউণ্ড, এইটো ৰাউণ্ড, এনেকৈ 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 ৰাউণ্ড আছে, বহুত ডাঙৰ এৰিয়া। আপুনি ঘূৰি ঘূৰি 2-3 ঘণ্টা লাগি যাব গোটেইটো ঘূৰি পিনি। দিনটোৰ কাৰণে আহিলে ধুনীয়াকৈ আহে, আৰু বাৰিষা ছিজনত আহিলে ভাল হয়, ধুনীয়া ভিউ আহে। আৰু ইয়াত পানী হৈ থাকে, নাৱত উঠিব পাৰে। এতিয়া এইবিলাক জ্বলাই দিছে, ঘাঁহটো মাৰিছে। আৰু ভিডিঅ'টো ইমানতে এণ্ড কৰিছোঁ। জয় অসম।